অসমৰক্ষীৰ গোপন নিৰ্দেশনা প্ৰতিখন জিলালৈ। থানাত কন্দুৱা গেছ, লাঠি, হেলমেট, পানীশিলৈ ৰখাৰ নিৰ্দেশ। গুৱাহাটীত অচিৰে হোৱা বৈঠকত দিছিল গোপন নিৰ্দেশনা। 23 ফেব্ৰুৱাৰীত গুৱাহাটীৰ অচিসকলৰ লগত হৈছিল বৈঠক। সম্ভাৱ্য নতুন কা আন্দোলনলৈ আৰক্ষীক সাজু হোৱাৰ নিৰ্দেশ। 10 মাৰ্চৰ পৰা আৰক্ষীৰ ছুটী বাতিলৰ সিদ্ধান্ত। সম্ভাৱ্য আন্দোলন ৰোধত ব্যৰ্থ বিষয়া জোৱান হ'ব পাৰে বৰখাস্ত। লোকসভা নিৰ্বাচনৰ পূৰ্বে কাৰ বিধি বলবতৰ প্ৰস্তুতি কেন্দ্ৰৰ গৃহ মন্ত্ৰণালয়ৰ ইংগিতৰ পাছতে ষষ্ঠম অসম আৰক্ষী। আন্দোলনকাৰীক প্ৰশ্ৰয় দিয়া আৰক্ষীৰ বিৰুদ্ধে লোৱা হ'ব কঠোৰ ব্যৱস্থা। অসম আৰক্ষীৰ গোপন নিৰ্দেশনা প্ৰতিখন জিলালৈ। থানাত কন্দুৱা গেছ, লাঠি, হেলমেট, পানীশিলৈ ৰখাৰ নিৰ্দেশ। গুৱাহাটীত অচিৰে হোৱা বৈঠকতে দিছিল গোপন নিৰ্দেশনা। 23 ফেব্ৰুৱাৰীত গুৱাহাটীত অচিসকলৰ লগত হৈছিল বৈঠক। সম্ভাৱ্য নতুন কা আন্দোলনলৈ আৰক্ষীক সাজু হোৱাৰ নিৰ্দেশ। 10 মাৰ্চৰ পৰা আৰক্ষীৰ ছুটী বাতিলৰ সিদ্ধান্ত। সম্ভাৱ্য আন্দোলন ৰোধত ব্যৰ্থ বিষয়া জোৱান হ'ব পাৰে বৰখাস্ত। লোকসভা নিৰ্বাচনৰ পূৰ্বে কাৰ বিধি বলবতৰ প্ৰস্তুতি কেন্দ্ৰৰ গৃহ মন্ত্ৰণালয়ৰ ইংগিতৰ পাছতেই ষষ্ঠম অসম আৰক্ষী। আন্দোলনকাৰীক প্ৰশ্ৰয় দিয়া আৰক্ষীৰ বিৰুদ্ধে লোৱা হ'ব কঠোৰ ব্যৱস্থা। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 13।